নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আজি 9 এপ্ৰিল অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও খবৰ আহি পৰিছে এই মুহূৰ্তত জনাই আছো এটা ব্ৰেকিং নিউজ ভোট গ্ৰহণৰ আগ মুহূৰ্তত উজনি অসমৰ যোৰহাটত অঘটন টিয়ক সমষ্টিৰ ডেকৰগড়া ব্লকৰ সংখ্যালঘু বিভাগৰ অধ্যক্ষ আমিৰ আলীক হত্যা কোকিলামুখৰ মথাউৰিৰ ওপৰত উদ্ধাৰ হৈছে মৃতদেহ মৃত শৰীৰৰ বিভিন্ন স্থানত আছে আঘাতৰ চিন আজি অসম বিধানসভাৰ সাধাৰণ নিৰ্বাচন ইভিএমত বন্দী হ'ব জনতাৰ জনাদেশ সৰ্বমুঠ ৩১,৪৮৬টা ভোট কেন্দ্ৰত হ'ব ভোট গ্ৰহণ 2,50,00,000 ভোটাৰে আজি ভোটদান কৰিব মুঠ 722 গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় কৰিব ভোটাৰে ইৰানৰ ওচৰত নতশিৰ আমেৰিকা হাৰ মানিলে নিজকে বিশ্বৰ সৰ্বশক্তিশালী নেতা বুলি অভিহিত কৰা ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পে ইৰানৰ চৰ্ত মানিবলৈ সন্মত ৰাষ্ট্ৰপতি ট্ৰাম্প চৰ্ত মানি দুসপ্তাহৰ বাবে যুদ্ধবিৰতি ঘোষণা কৰিছে দুই ৰাষ্ট্ৰই পুনৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু পত্নী ৰিণিকী বুঢ়া শৰ্মাৰ বিৰুদ্ধে সৰব কংগ্ৰেছ নেতা পৱন খেৰাই কৈছে আমি প্ৰশ্ন সুধিছো আপুনি উত্তৰ দিয়ক মুখ আপুনি কিয় মুখ বন্ধ কৰাব খুজিছে কংগ্ৰেছক আপুনি কিয় ভয় খুৱাব খুজিছে অসম আৰক্ষীয়ে বিচাৰি ফুৰা কংগ্ৰেছ নেতা পৱন খেৰা পুনৰ সৰব হিমন্ত বিশ্ব শৰ্মা আৰু পৰিয়ালৰ বিৰুদ্ধে পুনৰ উত্থাপন কৰিছে আমেৰিকাৰ কোম্পানী আৰু তিনিখন ৰাষ্ট্ৰৰ পাছপোৰ্টৰ কথা লেবাননত পুনৰ ভয়ংকৰ আক্ৰমণ কৰিছে ইজৰাইলে 10 মিনিটত 160টা বোমা আৰু 50খন ফাইটাৰ জেটেৰে আক্ৰমণ কৰিছে লেবাননত 10 মিনিটত 160টা বোমা বৰ্ষণ কৰিছে লেবাননত পুনৰ লেবাননত ইজৰাইলৰ ভয়ংকৰ আক্ৰমণ এই আক্ৰমণত শতাধিক মানুহৰ মৃত্যু হোৱাৰ আশংকা কৰা হৈছে ইয়াই হৈছে ইজৰাইলে আক্ৰমণ কৰা সবাতোকৈ ডাঙৰ আক্ৰমণ লেবাননত কৰিছে যি আক্ৰমণত 50খন ফাইটাৰ জেট ব্যৱহাৰ কৰিছে আৰু 160টা বোমা নিক্ষেপ কৰিছে লেবাননত আক্ৰমণ কৰাক লৈ সৰব হৈ পৰিছে লেবাননৰ প্ৰধানমন্ত্ৰী নাৱাফ সালামে কৈছে লেবাননত নিৰস্ত্ৰ সাধাৰণ মানুহৰ ওপৰত হত্যা কৰিছে ইজৰাইলে ইৰাণ আমেৰিকাৰ যুদ্ধবিৰতিৰ মাজতেই তীব্ৰ শংকা ভাৰতীয় ক্ষিপ্ৰতাৰে ইৰাণ ত্যাগৰ জৰুৰী নিৰ্দেশনা জাৰি কৰা হৈছে আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পে ইৰাণৰ সৈতে দুসপ্তাহৰ যুদ্ধবিৰতি ঘোষণা কৰাৰ মাত্ৰ কেইঘণ্টামানৰ পাছতেই ইৰাণত অৱস্থিত ভাৰতীয় দূতাবাসে তাত থকা সকলো ভাৰতীয় নাগৰিকক ক্ষিপ্ৰতাৰে দেশখন ত্যাগ কৰিবলৈ কঠোৰ নিৰ্দেশনা জাৰি কৰিছে শেহতীয়া পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ভাৰতীয় দূতাবাসৰ সৈতে সমন্বয় ৰক্ষা কৰি সুৰক্ষিত পথেৰে ইৰাণ এৰিবলৈ এই সতৰ্কবাণী জাৰি কৰা হৈছে নিৰ্বাচনী যুঁজত কোনে মাৰিব শেষ হাসি শাসনলৈ কংগ্ৰেছ আহিব নে এনডিএৰ হেট্ৰিক হ'ব তাক লৈ এতিয়া জল্পনা কল্পনা বৃদ্ধি পাইছে ৰাজ্যৰ 126খন বিধানসভা সমষ্টিৰ বাবে আজি অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনক লৈ ৰাজনৈতিক মঞ্চ সাজু হৈ উঠিছে এইবাৰৰ নিৰ্বাচন ক্ৰমাগত তৃতীয়বাৰৰ বাবে ক্ষমতালৈ অহাৰ লক্ষ্যৰে অৱতীৰ্ণ হোৱা বিজেপি নেতৃত্বাধীন এনডিএৰ বিৰুদ্ধে কংগ্ৰেছ ৰাইজৰ দল অসম জাতীয় পৰিষদ CPIM আৰু অল পাৰ্টি হিল লিডাৰ্ছ কনফাৰেন্সকে গঠিত সন্মিলিত বিৰোধী মৰ্চাই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে এনডিএ মিত্ৰজোঁটত অসম গণ পৰিষদ আৰু বড়োলেণ্ড পিপলছ ফ্ৰণ্ট চমুকৈ BPF অন্তৰ্ভুক্ত হৈ আছে এবাৰ নিৰ্বাচনৰ ফলাফলত 15 বছৰ ৰাজ্য শাসন কৰা কংগ্ৰেছে পুনৰবাৰ মূৰ দাঙি উঠিবলৈ সক্ষম হ'বনে নাই সেয়া নিৰ্ণয় কৰিব লগতে এই ফলাফলে অহা বছৰ হ'বলগীয়া মণিপুৰ আৰু 2028 চনৰ নাগালেণ্ড ত্ৰিপুৰা আৰু মেঘালয়ৰ নিৰ্বাচনতো প্ৰভাৱ পেলোৱাৰ পূৰ্ণ সম্ভাৱনা আছে ভুৱা ভোট দিয়াৰ প্ৰস্তাৱ দি গ্ৰেপ্তাৰ হৈছে উত্তৰ প্ৰদেশৰ সিং উপাধি নামৰ এজন যুৱক গুৱাহাটীৰ IITত অধ্যয়নৰত এই যুৱকজনে কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ গোস্বামীক ভুৱা ভোট দিয়াৰ প্ৰস্তাৱ দিছিল
লগে লগে আৰক্ষীৰ হাতত গতাই দিছে এই যুৱকজনক। নিৰ্বাচনত ভয়ানক ভোট চুৰিৰ আশংকা। নিৰ্বাচনৰ পূৰ্বে হাজাৰ হাজাৰ বহিৰাগতৰ আগমন অসমলৈ। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে সন্দেহজনক বহিৰাগত সোমাই পৰাৰ অভিযোগ। বিপদে লগ এৰা নাই আমেৰিকাৰ ৰাষ্ট্ৰপতি ডোনাল্ড ট্ৰাম্পৰ। আমেৰিকাৰ 85 গৰাকী সাংসদে বিচাৰিছে ডোনাল্ড ট্ৰাম্পৰ ইস্তফা। দেশখনত গণতান্ত্ৰিক বাতাবৰণ ঘূৰাই বিচাৰিছে আমেৰিকাৰ জনতাই। আমেৰিকাৰ জনতাই কৈছে, আমি ৰজাৰ শাসন নিবিচাৰোঁ। গুৱাহাটী উচ্চ ন্যায়ালয়ত আবেদন পৱন খেৰাৰ। অগ্ৰিম জামিন বিচাৰি আবেদন কংগ্ৰেছ নেতাগৰাকীৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পত্নীৰ গোচৰৰ ভিত্তিত আবেদন পৱন খেৰাৰ। নিশাটোৰ ভিতৰতেই অসমত ভোটদান কৰিবলৈ বিহাৰ আৰু উত্তৰ প্ৰদেশৰ পৰা হাজাৰ হাজাৰ অসমীয়া ক'ব নজনা বহিৰাগত হিন্দীভাষী লোকে অসম ভৰি পৰাক লৈ উদ্বিগ্ন হৈ পৰিছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতি। বিজয় গুপ্তা, অশোক সিংহলক জয়ী কৰাবৰ বাবে হিমন্ত বিশ্ব শৰ্মা আৰু বিজেপি দলে ভোট চুৰিৰ কৌশল কৰিছে বুলি গুৰুতৰ অভিযোগ ছাত্ৰ মুক্তিৰ সভাপতি পিণ্টু গগৈৰ। ইৰাণ আৰু আমেৰিকা ইজৰাইলৰ মাজত যুদ্ধবিৰোধী ঘোষণা। এই তিনিখন দেশৰ আক্ৰমণ প্ৰত্যাক্ৰমণত কোন দেশৰ কিমানজন লোকৰ মৃত্যু হৈছে সেই তথ্য প্ৰকাশ কৰিছে ৰয়টাৰ্ছে। ৰয়টাৰৰ তথ্য অনুসৰি ইৰাণৰ 3636 জন লোকৰ মৃত্যু হৈছে, লেবাননৰ 1530 জন, ইৰাকৰ 117, ইজৰাইলৰ 34, যুক্তৰাষ্ট্ৰৰ 13, UAEৰ 13, কাটাৰৰ 7 জন, কুৱেইটৰ 7 জন, বাংলাদেশৰ 6 জন, ফিলিস্তিনৰ 4 জন, সিৰিয়াৰ 4 জন, বাহৰেইনৰ 2 জন, ওমানৰ 2 জন, সৌদি আৰবৰ 2 জন, ফ্ৰান্সৰ 1 জন লোকৰ মৃত্যু হৈছে এই যুদ্ধত। ভেনিজুৱেলাৰ ৰাষ্ট্ৰপতিক গ্ৰেপ্তাৰ কৰি এতিয়া ভেনিজুৱেলাৰ তেলৰ ভাণ্ডাৰ নিজৰ কব্জাত ৰাখিছে ডোনাল্ড ট্ৰাম্পে। আজি প্ৰায় 4 লাখ বেৰেল ভেনিজুৱেলাৰ খাৰুৱা তেল লৈ আমেৰিকাত উপস্থিত হৈছে মিনাৰ্ভা গ্ল'ৰিয়া নামৰ জাহাজখন। ভেনিজুৱেলাৰ তেলৰ ভাণ্ডাৰ এতিয়া পৰিচালনা কৰিব আমেৰিকাৰ মতে। ভোট গ্ৰহণৰ কিছু সময় পূৰ্বে কংগ্ৰেছে 5টাকৈ গেৰাণ্টি দিছে অসমৰ জনতাক। 1 নম্বৰ গেৰাণ্টি, মহিলাৰ একাউণ্টলৈ বিনা চৰ্তে নগদ ধন স্থানান্তৰ কৰা হ'ব। ব্যৱসায়ৰ বাবে মহিলালৈ 50,000 টকা দিয়া হ'ব। প্ৰতিটো পৰিয়ালৰ বাবে 25 লাখ টকা পৰ্যন্ত নগদবিহীন স্বাস্থ্য বীমা দিয়া হ'ব। 100 দিনত জুবিন গাৰ্গৰ ন্যায় দিয়া হ'ব। বৃদ্ধ লোকলৈ 1250 টকা মাহিলী সাহায্য দিয়া হ'ব আৰু 244 ক অনুচ্ছেদ কাৰ্যকৰী কৰা হ'ব। ইৰাণ আৰু আমেৰিকা ইজৰাইলৰ মাজত যুদ্ধবিৰোধী হোৱাৰ পাছতেই ইজৰাইলৰ বিৰোধী নেতা ইয়াৰ লেপিডে মন্তব্য কৰিছে। ইয়াৰ লেপিডে কৈছে, অহংকাৰ, গাফিলতি আৰু কৌশলগত পৰিকল্পনাৰ অভাৱৰ ফলত ইজৰাইলে ডাঙৰ কূটনৈতিক আৰু কৌশলগত লোকচানৰ সন্মুখীন হৈছে, যিবোৰ মেৰামতি কৰিবলৈ বছৰ বছৰ লাগিব। যিমানখিনি আমেৰিকাই কৰিছে সেয়া একমাত্ৰ নিজৰ বাবে কৰিছে। আমেৰিকাই ইজৰাইলক সহায় কৰা নাই। ইজৰাইলক তেওঁলোকে ব্যৱহাৰহে কৰিছে বুলি কৈছে ইজৰাইলৰ বিৰোধী নেতাই। ইৰাণৰ লগত যুদ্ধ কৰি ভয়ংকৰ আৰ্থিক সংকটত পৰিছে ইজৰাইল। লগতে ইজৰাইলৰ বিৰোধী নেতাই কৈছে, যুদ্ধবিৰোধীৰ সিদ্ধান্ত লোৱাৰ সময়ত ইজৰাইলক আলোচনাৰ টেবুলত অন্তৰ্ভুক্ত কৰা হোৱা নাছিল, যিটো কূটনৈতিক দুৰ্যোগ আছিল। ইজৰাইলৰ মূল বিৰোধী নেতা লেপিডে এই মন্তব্য কৰিছে, ইৰাণ আৰু আমেৰিকাৰ মাজতহে যুদ্ধবিৰোধী হৈছে। ইমান দিনে আমেৰিকাই ইজৰাইলক ব্যৱহাৰ কৰি আছিল।